পৃথিৱী বন্ধ হৈ আছিল বুলি কব লাগিব। তাৰপিছত আমি আকৌ নতুনকৈ বিহু পাইছোঁ যেন লাগিছে। এয়া আমি কৰ্মশালা আৰম্ভ কৰিছোঁ 16 তাৰিখৰ পৰা 11 তাৰিখলৈকে, এপ্ৰিলৰ 11 তাৰিখলৈকে চলিব। সঁহাৰি পাইছোঁ, খুব ভাল লাগিছে, খুব আনন্দিত হৈছোঁ। আমি ইয়াত বিহু নাম শিকাইছোঁ, বিহু নাম গগনা কেনেকৈ বজাব লাগে, আৰু লগতে ঢোল বাদন আছে। অভিভাৱকে যথেষ্ট সঁহাৰি জনাইছে, সহায় সহযোগিতা আগবঢ়াইছে। কাৰণ তেওঁলোকৰ কণ কণ শিশুসকলক এই এতিয়াৰ যি মহামাৰী শেষ হোৱাই নাই, তথাপিও তেওঁলোকক উলিয়াই লৈ আনিছে, যাতে তেওঁ এই আমাৰ অসমীয়া সংস্কৃতিটো জীয়াই ৰাখক, যাতে কিছু শিকক, শুদ্ধভাৱে শিকক, সেইবাবে উলিয়াই লৈ আনিছে, সহযোগিতা কৰিছে। খুবেই ভাল লাগিছে, নিয়ম বান্ধি দিছে আমাৰ সুৰক্ষা সমিতিয়ে, সেইখিনিৰ ওপৰত ভিত্তি কৰি সেইখিনিৰ কথা ৰাখি সন্মান ৰাখি তেওঁলোকক আমি আৰম্ভ কৰিছিলোঁ মাৰ্চৰ 16 তাৰিখৰ পৰা 11 তাৰিখ শেষ হ'ব। বাকী যথেষ্ট সহায় সহযোগিতা পাইছোঁ, কণ কণ মানুহসকলে ভালকৈ নাচিছে, শিক্ষা লৈছে, ভাল লাগিছে। আছে আপোনাৰ 40 জনমান আছে, জুলীয়া আছে প্ৰায় 16 জনমান। বিহুৰ সকলো বিহু যিখিনি আমাৰ সুৰক্ষা সমিতিয়ে বান্ধি দিছে সকলোখিনি আমি যিমান পাৰোঁ শিকাইছোঁ, আৰু যিখিনি পাৰিম শিকাই যাম। মুখ্য প্ৰশিক্ষক আহিব মুখ্য প্ৰশিক্ষক আহিব আমাৰ যোৰহাটৰ দেৱজিৎ শইকীয়া, ঢোলৰ ওজা। তেওঁ আহিলে 2-3 দিন আহিলে, আৰু তেওঁ 11 এপ্ৰিলত আৰু 2-3 দিন আহিব। 11 এপ্ৰিলত আমাৰ শেষ হ'ব।